লগে লগে আমাৰ মাজত বিভাজন কৰিবলৈ 26টা জনগোষ্ঠী সংগঠন থকা বুলি কয়। যোৰ কোনো সংগঠনে নাই, ক'ত অসম ভিত্তিক সংগঠন আছে, কোনোবা শুনিছে নেকি? আজি যদি আছে এটাই আছিল যে তেওঁলোককো দুৰ্বল কৰিবলৈ চেষ্টা কৰিছিল, এটা মাজত ভাঙন কৰিবলৈ চেষ্টা কৰিছিল, কিন্তু সেইটো তেওঁলোকে বিফল হ'ল। আজি তেওঁলোকে শক্তি হিচাপে থিয় হৈছে আৰু মই যেতিয়ালৈকে জীয়াই থাকিম এই সংগঠনটো যিমান আগবাঢ়ি যাব মই সদায় তেওঁলোকক সহযোগ কৰিবলৈ চেষ্টা কৰিম। আমি দেখিছোঁ যে শ্বেৰমান আলী ডাঙৰীয়া আছে, আজি শ্বেৰমান আলী ডাঙৰীয়া এই আটাইবোৰ শ্বহীদ, আপোনালোকে জানে যে অসম আন্দোলনৰ প্ৰথম শ্বহীদ এই দুখন হাততেই হৈছিল, মোৰ হাততেই হৈছিল, স্বৰ্গেশ্বৰ তালুকদাৰ। অসম আন্দোলন আমি কৰি যিবিলাক শ্বহীদ হৈছিল প্ৰতিটো শেষকৃত্য সমাপন আমি নিজে জড়িত হৈ আছিলোঁ, কিন্তু আজি তেওঁ মানে শ্বহীদক এনেধৰণৰ বক্তব্য ৰখাটো কোনো মানুহে সহজে ক্ষমা কৰিব নোৱাৰে আৰু তেওঁ ক্ষমাৰ অযোগ্য। তেওঁক যিকোনোজনৰ চূড়ান্ত শাস্তি দিবলৈ আমি অসম চৰকাৰক দাবী জনাইছোঁ, আইনত যাতে তেওঁলোকে ক'তো সুৰুঙা নাপায় তাৰ ব্যৱস্থা ল'ব লাগে।